কি কব দিদি, চুলি কিয় কাটি আছে? আপনি কি কব? মই আর কি কম, আপনার কাটো সব চুলি কিয় কাটিলে? তার কথা রেসাই বিপুল দার আজি বিয়া বিবাহত আবদ্ধ হব, তার কারণে আমার নিমন্ত্রণ মানে গাড়ি সকলে যাবার ইচ্ছুক, সেই কারণে আমি চুলি দাঁড়ি ফেস ওয়াশ সব করি। কাটো সময় বড়িয়া আমি পাঁচরা ভোটালি মোৰ লগত আছে আমাৰ অতীত বন্ধু গাইছ। আমি ইয়াতে আমাৰ যাত্ৰা ষ্টাৰ্ট কৰিলোঁ। ইফালে আছে আমাৰ শৈদুল ভাই, ইফালে আছে সুদুদা, আৰু ইফালে আমি আছোঁ কোটাই। চ' আপোনালোকৰ ভ্ৰমণ কিমান দূৰলৈকে কৈ দিয়ক অলপ? বুজালি বুজালি আমাৰ ইয়াতে আছে ইছলাম ভাই, কি ক'ব? ওলাইছোঁ আৰু। অঁ ক'ত যাব? গন্তব্য স্থান লৈ বজালিলৈ যাম আমি। আমি গৈ আছোঁ বিয়া খাব, কিন্তু আমাৰ লগত দৰা ইয়াতে আছে, এইজনে দৰাজন না না আপুনি আপুনি একদম আপুনি কি কয় নো কমেন্টস আপুনি কি ক'ব? অ মোৰ ছোট ভাই বিপুল দাস, তাৰ বিয়া খাবলৈ আমি যাই আছোঁ। ধন্যবাদ। গাইছ বহুদিন পাছত ব্লগিং, আমি আহি আহি পালোঁ মাইহং ৰিচৰ্ট। তো এতিয়া আমি আছোঁ মাইহং ৰিচৰ্ট, মোৰ সতীৰ্থ বন্ধুবোৰ চব ইয়াতে আছে, ইয়াতে আছে আমাৰ খনিন্দা, আমাৰ খনিন্দা আছে। আপুনি কি ক'ব এতিয়া ক'ত আছে আপুনি? মই এতিয়া কিখন মাইহং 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 মাইহঙত আহি পাইছোঁ। চবাই জানে যে পপুলাৰ মাইহং ৰিচৰ্ট, বৰ্তমান ছ'চিয়েল মিডিয়াত বহুতে পপুলাৰ হৈ আছে মাইহং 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 ৰিচৰ্টত আমি আহি পাইছোঁ। অলপ নাস্তা বনাই ৰুটি তৰকা খাই আমি ইয়াৰ পৰা পাঠশালালৈ যাই আছোঁ, পাঠশালালৈ গৈ আছোঁ, তাতে আমাৰ বন্ধুবোৰ বিপুল দাসৰ বিপুল দাসৰ ৰিং চেৰিমনি, চৰি ৰিং চেৰিমনি বিয়া মেৰিজ মেৰিজ লাইফ, তাৰ কাৰণে আমি গৈ আছোঁ কাৰণ আমাৰ ইছলাম ভাই কিবা নেকি ইছলাম ভাই ইছলাম ভাই কিবা। আৰু আমাৰ মাজৰ ইয়াতে আছে এজন আৰক্ষী, আৰক্ষী মানে আমাৰ ইছলাম ভাই, আপুনি কি ক'ব? মই এতিয়া এইখিনি ক'ব বিচাৰিছোঁ, ৰাতি বহুত হৈছে, আপোনালোকে সময়ত যাব লাগে, সময়ত পাব লাগে আৰু খাব লাগে, বাছ ইমানেই, আৰু আশীৰ্বাদ দিব লাগে বাছ। হয় ইয়াতে মই আপোনালোকক চিনি কৰি আমাৰ গাঁওবুঢ়া, আমাৰ গাঁওবুঢ়া বৰ্তমান ইয়াতে আছে, ইয়াৰ এটা ইউটিউব চেনেল আছে নাম আলি বাবা বুলি। হয় আপুনি কি ক'ব? মই আলি বাবালৈ সকলোৱে শুভেচ্ছা জাচিছোঁ, আৰু আজি আমি আলি বাবাৰ তৰফৰ পৰা আহিছোঁ সেই মাইহং ৰিচৰ্ট, হা ৰিচৰ্টত, আৰু খন্তেক পিছতে আমি যাম সেই পাঠশালা বজালি বিপুল দাসৰ শুভ বিবাহ উপলক্ষে। থেংক ইউ থেংক ইউ। তো বৰ্তমান বৰ্তমান ছ'চিয়েল মিডিয়াত খুবেই পপুলাৰ হৈ আছে মাইহং ৰিচৰ্ট। তো আমি বৰ্তমান ইয়াতে আছোঁ, তো বৰ্তমান ফুল এনজয়, এনেকুৱা এনজয় আমি জীৱনত কেতিয়াও নাপাম। তো আমাৰ এইখিনি সময় এনজয় কৰিবলৈ, তো আমি বৰ্তমান এনজয় কৰি যাম। গাইজ ফাইনেলি আমি আহি পালোঁ বিয়াৰ ঘৰত। তো ৰাস্তাৰ মানে গুগল মেপছত বহুত উকাইল আমাক, ইফালে সৰু বাবু এটা আছে, তো আহি পালোঁ, এতিয়া খাই আছোঁ ইফালে মিস্ত্ৰী আৰু আৰু ইফালে আছে আমাৰ ছাৰ। ছাৰ কি ক'ব? মই বিপুলৰ বিয়াত আহিছোঁ, আজি 31 বছৰ বয়স হ'ল, আজিলৈকে এনেকৈ বিয়া আহি পোৱা নাই, আজিৰ বিয়াটো গোটেই দিন গোটেই জীৱন থাকি যাব আমাৰ, মানে এক্সট্ৰা কিবা এটা মানে প্ৰকাশ কৰিব নোৱাৰা কিবা এটা আছে আজি আমাৰ।
বলে দৰা আছে অনুভৱ অনুভৱ আজি আপুনি অনুভৱ কোৱা আহা আজি মানে ফাইনালি মানে মানে বিয়া হ'ল হৈ আছে কেনেকুৱা লাগি আছে ভাল না একলা দিন তোৰ পিছত মৰি ভাল লাগিছে বহুত ভাল ল'ৰা ল'ৰা অসম আৰক্ষী বহুত ভাল পাই কাম কৰি গৈ আছে বহু অভিযান চলালে বহু সফল হ'ল অভিযানত আশা কৰিছোঁ অসম চৰকাৰে এইদৰে নৱ প্ৰজন্মক আৰু উৎসাহিত কৰক আৰু অসম চৰকাৰক অনুৰোধ জনাইছোঁ এনেধৰণৰ উপযুক্ত ল'ৰাকে অসম আৰক্ষীত যেন যোগদান দিয়ে বিয়াত উপস্থিত হৈ কেনেকুৱা লাগে বহুত ভাল লাগিছে আজি ভাইটি সময় মোক দাদা বুলি মাতে ভাল লাগিছে বহুত বহুত ভাল লাগিছে আজি যুগ্ম জীৱনৰ বাৰ্থডে মিলিছে আৰু বহু পইচা জ্ঞাপন কৰিছোঁ তেখেতৰ ভৱিষ্যৎ জীৱন উজ্জ্বল উজ্জ্বল হওক থেংক ইউ কাচিলালা সুবিধা